নমস্কাৰ ভনিতা দাইৰ আন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই লাই শাকেৰে সয়াবিনৰ এটি ৰেচিপি আপোনালোকলৈ আগবঢ়াইছোঁ। এনেদৰে সয়াবিনখন খালে খাবলৈ খুব সোৱাদ লগা হয়, লগতে কম সময়ৰ প্ৰয়োজন হয়। যেহেতু লাই শাক আমাৰ স্বাস্থ্যৰ কাৰণে বহুতো উপকাৰী। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। লগতে ভিডিঅ'টো চাই কেনে পালে জনাবচোন। ভাল পালে লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিলোঁ।